কর্মতকে সন্মান তো ডাঙর বস্তু নয়, মানে কি বস্তুটি জানা নাই, কর্ম। আমি যে কাম করো, ধর মোকে ধর ইতিয়ান, মই 2015 বিকম পাস করছিলো, এম কম বাৰু মই নপঢ়লো বাৰু, বাদ দিছোন, সেইটো কথা বেলেগ। মানে কি মই যদি মোক স্কুল দুই এখানত মাতি থাকে, মাতি মানে কও এখিনি পঢ়ে দি, এই দুইটা ক্লাছ কৰি দিয়ে মোক, মই মাহত কেইটকা পাম স্কুলখানত, মোক হয় মই সন্মানটো পাম, চলিগিলাখানে মোক ছাৰ ছাৰ ধুনীয়াকৈ সন্মান দিব, ছাৰ ছাৰ বুলি মাতিব, কিন্তু মই ছাৰ ছাৰ বুলি মাতি সেই প্ৰাইভেট স্কুল এখানত মই চলিকেইটাক পঢ়ে কিনে মই সন্মানটোক চালি নাই নহ'ব না, সন্মানটোক চালি মই মালটো ক'ত পাম, মই ধৰি হাজিৰা কৰোঁ, কাঠ মিস্ত্ৰী কৰোঁ, পাকা মিস্ত্ৰী কৰোঁ, আল কৰোঁ, বাল কৰোঁ, কিন্তু মই সেইটো কৰি মই মাহত যিখিনি পইচা পাওঁ স্কুল এখানত সোমালে মই 5-6 হাজাৰ টকা পাম, কিন্তু সেই 5-6 হাজাৰ টকাটো মোৰ পেটটোতো নভৰয়, মই সেই ছাৰ ছাৰ ধুনীয়াকৈ সন্মানটো পাম, বঢ়িয়াকৈ মাতিব, ছাৰ ছাৰ ও মাই গড, ছাৰ ছাৰ বুলি মাতিব, মই সন্মানটোহে পাম, কিন্তু মোৰ পেটটো কোনোৱে পুহিব। গতিকে মই সন্মানক আপোনালোকেও, আপোনালোকে পঢ়া শুনি আছে, অমুক আছে, তমুক আছে, আপোনালোকে যদি সন্মানক চাই যদি তেতিয়াহ'লে আপোনাৰ জীৱনত একো কৰিব নোৱাৰে। আপোনালোকে কিহক চাব লাগিব জানে, কৰ্মক চাব লাগিব, কৰ্মহে আপোনালোকক মাল আনিব। আজিকালি হৈছে চব বস্তু মালৰ ক্ষেত্ৰত, পইচা যদি নাই আপোনাৰ কাম নাই। আজিৰ ভিডিঅ'টো মই প্ৰেক্টিকেল লাইফৰ, মোৰ নিজৰ প্ৰেক্টিকেল লাইফৰ ওপৰত ভিডিঅ', আপোনালোকৰো তেনেকুৱা হৈছে, আপোনালোকৰো প্ৰেক্টিকেল লাইফতে এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটে। যেতিয়াহ'লে বেছি বক বক মই চিধে চিধি ভিডিঅ'টোৰ মাজত সোমাই যাওঁ, সোমাই যোৱাৰ আগতে এনেকুৱা ধৰণৰ প্ৰেক্টিকেল লাইফৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক না, পহু চেনেল, পহু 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু চাইডে থকা ঘণ্টা বটনটো দবাই দিয়ক, প্ৰতিদিনে এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। তেতিয়াহ'লে চিধে চিধি ভিডিঅ'টোৰ মাজত সোমাই গুচি আহিছোঁ। চেম চব ক্ষেত্ৰতে কৰ্মই ধৰ্ম। আমি আমি ভাল কাম কৰিলে আমাৰ ধৰ্ম হ'ব, আমি বেয়া কাম কৰিলে আমাৰ অধৰ্ম হ'ব, তেনেকুৱা ধৰণৰ কথা। আপোনালোকে যিমান ডাঙৰ মানুহ নহওক, পঢ়া শুনে আপোনালোকৰ যিমান যি নাথাকক, আপোনালোকে পঢ়া শুনে থাকি সেই পঢ়াখিনিৰ বিনিময়ত আপুনি যদি কম পইচাত কাম কৰে, তেতিয়াহ'লে আপোনাৰ ঘৰখন নচলে, আপোনাৰ সংসাৰখন নচলে, আপোনাৰ জীৱনটো অন্ধকাৰ হ'ব, আপোনাৰ জীৱনটো ভালদৰে নচলে। গতিকে আপোনালোকে কোনোদিন মই সেইখিনি পঢ়া আছে মই এইবিলাক কাম কে কৰিম দেই, মই হাজিৰা কৰিম নেকি, আৰে আপুনি সেই আপোনাৰ পঢ়াখিনিত কি, আপুনি যদি সেই কামটো কৰে তেতিয়াহ'লে আপোনাৰ পইচা বেছি হ'ব। পইচা আজিকালি মালৰ যুগ, পইচা নহ'লে আপোনাক ভাল ছোৱালীও নাচায়, এনেকৈ মুখ পেটা দি দিব। গতিকে আপোনালোকে কামক নাচাব, কৰ্মক চাব। সদায় কাম মানে কি, মই এইটো কাম নকৰোঁ, সেইটো কাম নকৰোঁ, অমুক নকৰোঁ, তমুক নকৰোঁ, সেইবিলাক আপুনি বাছনি নকৰিব। আপুনি ঠেলাই চলক বা চাহৰ দোকান এখন, আপুনি বিকম নহয়, এম এ পাছ কৰা কিবা নহয়, আৰু আল যিমান ডাঙৰ ডিগ্ৰী হেৰি নহওকে, আজিকালি হৈছে নিবনুৱাৰ যুগ। আপোনালোকে ভাল কৰ্মসংস্থাপন এটা নাপায় যদি আপোনাৰ লগত যদি মাল নাথাকে, পইচা পাতি নাথাকে, তেতিয়াহ'লে ভেটি যদি আপুনি চাকৰি ল'ব নোৱাৰে, তেতিয়াহ'লে আপুনি ভাল কৰ্মসংস্থাপন এটা নাপায়। সেইকাৰণে কৈছোঁ আপোনালোকে লাজ নকৰিব, নাকটো কাটি দিব লাগিব, নাকটো কাটি কিনে আপুনি জীৱন পথত আগুৱাব লাগিব। যদি আপুনি নাকটো যদি লাজ লাজকৈ যদি আপুনি নাকটো আগত ৰাখি যদি আপোনালোকে যদি কৰ্মক্ষেত্ৰত আগবাঢ়ে, তেতিয়াহ'লে আপোনাৰ জীৱনত কেতিয়াও উন্নতি নহয়। সেই মোৰ ক্ষেত্ৰত মই প্ৰেক্টিকেল লাইফৰ কথা কওঁ, ময়ো মই স্কুলখনত যদি মই কাম কৰোঁ, মই দিনটো সেনেকৈ 30 দিনত মই কেইটকা পাম, 5-6 হাজাৰ টকা পাম। যদি মই একদিন দুইদিন যদি হাজিৰা কৰোঁ, তেতিয়াই মোৰ 1000 টকাকৈ ওলায়, 500কৈ হ'লে মোৰ দুইদিনত 1000 টকা, 15 দিনত মোৰ কিমান হ'ব, একমাহত মোৰ 15,000 টকা মই কাম কৰি পাম। কিন্তু মই স্কুল এখনত মই সন্মানহে পাম, ছাৰ ছাৰ বুলি ধুনীয়াকৈ চাৰিওফালৰ পৰাই মোক ধুনীয়াকৈ মাতিব, সন্মানটো পাম, কিন্তু সন্মানটোতো মোক নুখুৱায়, সন্মানটোই মোক পেটত কি ভাত খুৱাইব নেকি, ছাৰ ছাৰ বুলি মাতিলে মই লগনে থাকিব লাগিব সন্মানটোক যদি মই বাছি যদি মই কাম কৰোঁ। গতিকে আপোনালোকেও সন্মানক বাছি কাম নকৰিব, আপোনালোকে যি কামেই নহওক, য'ত পইচা বেছি আপোনালোকে সেইটো কৰক। আজিকালি বহুত ল'ৰা ছোৱালী আছে পঢ়া শুনা কৰিও মানে কি, এই ইমানখিনি বস্তু মই এইগিলা কাম কৰিম নে, ঠেলা চলাম নে, ৰিক্সা চলাম নে, ঠেলা চলাব দিয়া নাই, ৰিক্সা চলাব দিয়া নাই, দোকান দি কিবা দি কিবা কৰ, পাণ তামোলৰে দোকান দি, পাণ তামোলৰ দোকান দিম নে, মই ইমানখিনি পঢ়া শুনা কৰিছোঁ, সেইবিলাক মানসিকতা, সেইবিলাক এই মানুহ এটা আছিল অলপ ষ্টপ কৰিলোঁ, সেইবিলাক মানসিকতা আপোনালোকে দূৰত থৈ কিনে আপুনি জীৱনটো আগুৱাব লাগিব। কৰ্মক কোনোদিন লাজ নকৰিব, কৰ্মক আপোনালোকে কোনোদিন অৱহেলা নকৰিব। যিয়ে নহওক, য'ত মাল পাতি বেছি, য'ত পইচা বেছি, আপোনালোকে সেই কৰ্মত মনোযোগ দিয়ক, চাব আপোনাৰ জীৱনটো সদায় মানে কি ভাল হৈ যাব, সদায় শুদ্ধ হৈ যাব। মই প্ৰেক্টিকেল লাইফৰ ভিডিঅ'বিলাক যিহেতু মই সদায় লৈ আহোঁ, আজিও মোৰ প্ৰেক্টিকেল লাইফৰ ভিডিঅ' এটা আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। নে মই ভিডিঅ'টোত কিবা নক'বলগীয়া কথা কৈছোঁ, সন্মানক কেতিয়াও নাচাওঁ, বাৰ বাৰ কৈছোঁ, কাণ কাটি কুকুৰক কৈ দিম, আপোনালোকে সন্মানক নাচাব, আপোনালোকে কৰ্মক চাওক, কৰ্ম কৰি যাওক, আপোনাৰ ধৰ্ম এনে হ'ব। যদি আপুনি সন্মানক চাই তেতিয়াহ'লে আপোনাৰ অধৰ্ম হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে, প্ৰেক্টিকেল লাইফৰ ভিডিঅ' যিহেতু মই প্ৰতিদিনে লৈ আহোঁ, ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিয়ক, চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰি দিয়ক আৰু চাইডে থকা ঘণ্টা বটনটো দবাই দিয়ক। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো মই এই বেতৰ মাজৰ পৰাই বিদায় লৈছোঁ এই ভিডিঅ'টো, তেতিয়াহ'লে ধন্যবাদ।